How Jayanti dekhon kya aisa ek aisu mane nimok holoman disun amar ghor nimok nai e anja bohai thoi aisu nimok rama anisu tara tari anbi ha thik ase demo jao de ade how e aro kahor gahian ke bahiro thoi disi e baddi moi ghorot jang anja to bohai thoi aisu nhole joli jabo তাই পিছন মই হৰলা হাতৰ ঘৰৰ পৰা গুচি আহিলো আৰু মই তাহাতৰ ঘৰত যোৱাও নাই কিন্তু অ যেতিয়া মই নিতুল কাকা হাতৰ ঘৰত যাই আছিলো তেতিয়া হৰলা হাতৰ ঘৰৰ পৰা দীপালিক মই উলাই আহা দেখিছিলো অ মহা হয় দীপালিও গৈছিল আমাৰ ঘৰত মই গম পালো দীপালিয়ে সুত এ তোক জিতু কাম কৰবা দিছো হেতু কাম কৰ নহলে তোক বাগৰ গাখীৰ খিৰান বাদিম নালকে দীপালি তই এটা ঘৰত কিয় গৈছিলি নমস্কাৰ মহা হয় মই এটা ঘৰত গৈছিলো খসা কিন্তু মই সুর কৰিবলৈ যোৱা নাছিলো মই গৈছিলো অ হৰলা হৰলা হাও এৰ কাহৰ কাহিনী টিকা থৈছি এ বাদ দি থব দে অ হৰলা হৰলা অ হৰলা হৰলা হাও দীপালি দেখোন অ তইছিল হনছৰ পইচাটো দিয়াই নাই হনছৰ পইচাটো অ আ দিমা তো ববিয়া এ নাই নবৌ দে মোৰ বহুত কাম আছে নব আনকি নাই এ মই দিবা ৰাখিয়ে থৈ দিছো ৰ এখতৰ পৰা ৰ দিউ ৰ মই কিন্তু সরলা হাতৰ পিছফালে কণিকাক দেখা পাইছিলো অ মহাকৈ কণিকাই সুর ধৰি লওক ধৰি লওক এই চুপ যিটো কাম কৰবা দিছো সেইটো কাম কৰবা নোৱাৰা আৰু মাজত টেপ টেপে থাকা যা মোৰ লেটিনটো চুৰ কৰি আনিবি কি এ নহয় নহয় মোৰ লেটিনটো চাফা কৰিবি যা বহুত লেতেৰা হৈছে এ কণিকা এটো পিছফালে তই কি কৰি আছিলি অ মহাকৈ মই চুৰ কৰা নাই কালি যে সিহঁতৰ বাৰীৰ পিছফালে গৈছিলো কে গৈছিলো জানে না সরলা হাতৰ বাৰীৰ পিছফালে শাক চাক নাই আজি এই ঘৰত একেবাৰে সব সবজি খতম হব পারলাক না আরে হাও এর কাউর কাইখান কে বাইরে থুসি এ হাও কোনিকার হরল অতর বিশপালে কি করিছে ও গম পাইছো তার মানে তো তিনটাই সুর করা নাই ও হরলা কালি কোন বা গেছিল নিয়া তোর ঘরত আরু ইয়া তিনটাত বাইরে তো বেলেগ আরু আমার তাতে যোয়া নাই কণিকা যে আমার বাড়ির পিছফালে গেছে মই গমে নাপাও কাইখানা কিন্তু বাইরতে থোয়া আছিল না তাই লৈ গেল ডাইরেক্টলি তো কাক সুর বলে ধরবা নরু কিন্তু মোর তাতে একটা ব্যবস্থা আছে এই তিনডাল জাদুর লাঠি সবকে আডাল আডাল দিম লাঠিটোর ভিতরতে যারডাল সারি আঙুল দীঘল হব সিয়ে সুর অ এটা এডাল ল তহতে আর কালি রাতেপা তহতে আহিবি এটা হওয়া ভঙ্গ ম যাও যা তহতে ঘরে ঘরে যা ঐ আমার গা ঘোরা নই জাদু জানি নহল ও তাকে তো আজি রাতের ভিতরে বমা নাই যাব খুনি শুরু করছি হ্যাঁ দো তত গোটাইকেইটা আইছা অঁ দে লাঠিকেইডাল দিছোন দে তোৰডালো দি অঁ গ
গম পালো জয়ন্তীয়ে চোৰ, তাৰ লাঠিডাল চুটি হৈ আছে। অ' মহাশয়, আপুনি দেখোন কৈছিল লাঠিডাল দীঘলা হ'ব বুলি, এতিয়া দেখোন লাঠিডাল খাটাই হ'ল। অঁ, সেইটোৱেইতো কথা, একেডাল কোনো যাদুৰ লাঠি নহয়। এই তিনিডাল তিনিজনকে দিছিলোঁ, যোনে চুৰ কৰা নাই সি ভয় কৰা নাই, আৰু যোনে চুৰ কৰিছে সি ভয় কৰিছে, ভয়তে সি চাৰি আঙুল কাটি দিছে যাতে লাঠিকেইডাল সমান হৈ থাকে। কাহাৰকাৰীখন যোনে চুৰ কৰিছে এই লাঠিডাল চাৰি আঙুল দীঘল হৈ যাব, চাৰি আঙুল দীঘল হোৱাতকৈ মই চাৰি আঙুল চুটিয়ে কৰি থৈ দিওঁ, তেতিয়া ধৰাটো নপৰিম আৰু একে সমান হৈ থাকিব। অঁ জয়ন্তী, কচোন তই কেনেকৈ চুৰ কৰিছিলি কাহীখন? মহাশয়, মই তাৰপিছত আৰু একবাৰ গৈছিলোঁ। হাও, এই দেখোন কাঁহৰ কাহীখন নিয়াই নাই, পাহৰিল নেকি? ময়ে লৈ যাওঁ। এই, তই চুৰ কৰিতো ডাঙৰ ভুল কৰছা, তই তাইক কাহীখনটো ঘূৰাই দিবা লাগবয়ে, আৰু শাস্তিস্বৰূপে একযোৰ কাঁহৰ কাঁহী বাতি মোক দিবা লাগব। এতিয়া সভা ভংগ, তহঁতে ঘৰে ঘৰে যা, মই ঘৰত যাওঁ।